ओम शांति, ओम शांति। आज ही मुरली तारीख 13 अगस्त 2023। रिवाइज कोर्स 6 अप्रैल 1995। हेडलाइन हल पवित्रतार आत्मिक व्यक्तित्वर स्मृति स्वरूपर द्वारा मायाजित। पवित्रतार आत्मिक व्यक्तित्वर स्मृति स्वरूपर द्वारा मायाजित भगवान। आज स्नेहर सगर बार्ता दाय चारिफाल सको स्नेही সন্তানসকলক চাই আছে। হওক প্ৰতিগৰাকী স্নেহী সন্তানৰ চেহেৰা আত্মিক ব্যক্তিত্বৰ ৰেঙনি দেখিবলৈ পাইছোঁ। বাহ্যিক ৰূপততো সাধাৰণ ব্যক্তিত্বশালী হোৱা, কিন্তু আত্মিক ব্যক্তিত্বত সকলোতকৈ প্ৰথম নম্বৰৰ হোৱা। জগতত অনেক প্ৰকাৰৰ ব্যক্তিত্বৰ বিষয়ে কোৱা হয়। শৰীৰৰ ব্যক্তিত্ব, কোনো বিশেষত্বৰ ব্যক্তিত্ব আৰু কোনো বিশেষ যিমান পবিত্ৰ হ'ব সিমানে তেওঁৰ ব্যক্তিত্ব। কেৱল দেখা পোৱাই নাযায় কিন্তু অনুভৱ হয়। সকলোৱে নিজৰ আত্মিক ব্যক্তিত্ব অনুভৱ কৰানে? তোমালোকৰ নিচিনা ব্যক্তিত্ব সত্যযুগৰ পৰা এতিয়ালৈকে কাৰোবাৰ আছেনে? গোটেই কল্প পৰিক্ৰমা লগোৱা তোমালোকৰ নিচিনা ব্যক্তিত্ব আছেনে? নাই নহয়। তেন্তে তোমালোকৰ নিজৰ আত্মিক ব্যক্তিত্বৰ নিচা আছে। অনাদি কালতো পৰম ধামত তোমালোক বিশেষ আত্মাসকলৰ ব্যক্তিত্ব সকলোতকৈ উচ্চ। যদিও সকলো আত্মাই চিকমিকাই থকা জ্যোতি, কিন্তু তোমালোক আত্মিক ব্যক্তিত্বশালী আত্মাৰ চিকমিকনি অন্য সকলো আত্মাতকৈ অনন্য আৰু স্নেহী। নিজৰ অনাদি কালৰ ব্যক্তিত্ব স্মৃতিলৈ আনা। স্মৃতিলৈ আহিলনে? দেখি আছানে বাপদাদাৰ সৈতে কেনেকুৱা আত্মিক ব্যক্তিত্ব দেখা গৈছে? নিজে নিজক চাব পাৰানে? গতিকে অনাময়ৰ ভিতৰত যাব পাৰা। যাবলৈ কিমান সময় লাগিব? ছেকেণ্ডতকৈও কম নহয়নে? নে এদিন, এঘণ্টা লাগিব? ছেকেণ্ডতকৈও কম সময়ত যলৈকে বিচৰা তলৈকে যাব পাৰা। গতিকে অনাদি কালৰ নিজৰ ব্যক্তিত্ব প্ৰত্যক্ষ কৰিলানে? এতিয়া অনাদি কালৰ পৰা আদি কাললৈ আহি যোৱা, আহি গ'লা নে এতিয়াও গৈ আছা, পাই গ'লানে? গতিকে অনাদি কালৰ পৰা আদি কালত নিজৰ আত্মিক ব্যক্তিত্ব চোৱা। কিমান শ্ৰেষ্ঠ ব্যক্তিত্ব! যেনেকৈ শৰীৰৰ তেনেকৈ মনৰো, ধনৰো আৰু সম্বন্ধৰো সকলো প্ৰকাৰৰ ব্যক্তিত্ব কিমান শ্ৰেষ্ঠ! গতিকে আদি কালৰ ব্যক্তিত্ব প্ৰত্যক্ষ কৰি আছানে? কিমান সুন্দৰ হোৱা, কিমান সজ্জিত, কিমান সুখ শান্তি, প্ৰেম, আনন্দ স্বৰূপ হোৱা। গতিকে আদি কালতো নিজৰ ব্যক্তিত্ব চোৱা। স্পষ্ট ৰূপত দেখা পোৱানে? নে 5000 বছৰ হৈ গৈছে, গতিকে ভালকৈ স্পষ্ট নহয়? সকলোৰে স্পষ্ট হৈছেনে? সকলো বুদ্ধিমান হোৱা, গতিকে নিজৰ আদি কালো প্ৰত্যক্ষ কৰিলা। এতিয়া মধ্যকাললৈ আহা। মধ্যকালতো তোমালোকৰ ব্যক্তিত্ব কি আছে? তোমালোকৰ জড়চিত্ৰৰ কিমান বিধিপূৰ্বক পূজন আৰু গায়ন কৰা? আত্মা বা নেতাৰ ধৰ্মাত্মাৰ বিধিপূৰ্বক পূজা হয় জানো? কেতিয়াবা দেখিছানে তোমালোকৰ জড়চিত্ৰৰ নিচিনা অলংকৰণ কাৰোবাৰ হয়নে? গতিকে মধ্যকালতো তোমালোক আত্মাসকলৰ পবিত্ৰতাৰ ব্যক্তিত্বৰ বিশেষত্ব কিমান শ্ৰেষ্ঠ! নিজৰ চিত্ৰ দেখিলানে? তোমালোকৰ পূজা হয় নে নহয়? কেৱল ডাঙৰসকলৰ হয়, আমাৰ নহয়। ডবল বিদেশীসকলৰ মন্দিৰ আছেনে? দেখিছানে তাত তোমালোকৰ চিত্ৰ আছেনে? নে শুনিছা বাবে কোৱা হয় যে হয় থাকিব পাৰে? স্মৃতিত আছেনে? গতিকে মধ্যকালো তোমালোকৰ অতি শ্ৰেষ্ঠ। আৰু এতিয়া অন্তিম জন্মত যিটো জীৱন্তে মৃত ব্ৰাহ্মণ জন্ম, তাৰ ব্যক্তিত্ব চোৱা। কিমান শ্ৰেষ্ঠ, কিমান গায়ন আছে! যিকোনো শ্ৰেষ্ঠ কাৰ্য এতিয়াও তোমালোকৰ নামধাৰী ব্ৰাহ্মণেহে। যদিও ব্ৰাহ্মণ এতিয়া ব্ৰাহ্মণ হৈ থকা নাই, কিন্তু নামততো ব্ৰাহ্মণ হয়। তোমালোকৰ নামেৰে তোমালোকৰ ব্যক্তিত্বৰ কাৰণে তেওঁলোককো শ্ৰেষ্ঠ বুলি গায়ন কৰা হয়। গতিকে ব্ৰাহ্মণ জন্মৰ ব্যক্তিত্ব কিমান শ্ৰেষ্ঠ! আদিকাল, অনাদিকাল, মধ্যকাল আৰু এতিয়া অন্তকাল, গোটেই কল্পত তোমালোকৰ ব্যক্তিত্ব সদায় মহান হৈ আছে। লৌকিক ব্যক্তিত্বশালীৰ যদি নামো আহে, তেন্তে কোনো বিশেষ কিতাপত তেওঁলোকৰ নাম আহে, অমুক হয়। কিন্তু তোমালোকৰ নাম কিহত আছে? সাধাৰণ কিতাপত নাহে, শাস্ত্ৰত আহে। আদিকালৰ পৰা যিবোৰ শাস্ত্ৰ ৰচনা কৰিলে, তাত কাৰ চৰিত্ৰ আছে, কাৰ গায়ন আছে, কাৰ কাহিনী আছে? গতিকে লৌকিক ব্যক্তিত্বশালীৰ গায়ন বিশেষ কিতাপত থাকে, আৰু তোমালোকৰ গায়ন শাস্ত্ৰত থাকে। আৰু শাস্ত্ৰক কিমান সন্মান দিয়ে! বৰ বিধিপূৰ্বকভাৱে শাস্ত্ৰক যতনে ৰাখে, ইয়াকো বৰ উচ্চ ৰূপত চায়। যিসকল সঁচা ভক্ত তেওঁলোকে শাস্ত্ৰক বিধিপূৰ্বক ৰাখেও আৰু পঢ়েও, এনেই গতানুগতিক কিতাপৰ দৰে নাৰাখে। গতিকে নিজৰ পবিত্ৰতাৰ ব্যক্তিত্বক সদায় জাগ্ৰত ৰূপত স্মৃতিত ৰাখে, স্মৃতিস্বৰূপত ৰাখা। যাৰ বুদ্ধিত এইটো স্মৃতিত জাগ্ৰত ৰূপত থাকে, তেন্তে স্মৃতিয়েই সামৰ্থ্যৰ আধাৰ হয়।
আৰু যত সামৰ্থ্য আছে তাত মায়া আহিব পাৰে। সমৰ্থ আত্মাৰ ওচৰত মায়া অহাটো অসম্ভৱ। পৰিশ্ৰম কৰাৰ আৱশ্যকতা নাই, মায়াৰ কাম হৈছে অহা। কিন্তু তোমালোকৰ কাম এতিয়া সময় অনুসৰি খেদি পঠিওৱা নহয়। মায়া আহিল আৰু খেদি পঠিয়ালা নহয়, তোমালোকৰ কাম হৈছে সদায় মায়াজী হোৱা। গতিকে মায়াজীত হোৱানে নে মায়াক বাৰে বাৰে খেদি পঠিওৱা হোৱা? এতিয়া খেদিবলগীয়া হয়, মায়া অলপ অলপ দৰ্শন দিবলৈ আহি যায়, নাহে নহয়। ডবল বিদেশীসকলে মায়াক সদাকালৰ বাবে খেদি পঠিয়ালানে নে খেদিয়ে থাকা? অৱস্থা কেনেকুৱা? মায়াক সদাকালৰ বাবে আঁতৰি গ'লনে? এতিয়া আৰু নাহিব নহয় নে অলপ অলপ আহিব? কোনো কথা নাই, তথাপিও আধা কল্পৰ মিত্ৰতা আছে। বন্ধু হয় নহয় জানো, তাক এনেই এৰি দিম নেকি যে আৰু নাহিবই? শুনালো নহয় যে সময় সমাপ্ত হোৱাৰ পূৰ্বে বহুকালৰ মায়াজীত হোৱাৰ অভ্যাস লাগে। অন্তিম সময়ত হ'ব নোৱাৰে, যদি অন্তত মায়াজীত হোৱাৰ পুৰুষাৰ্থও কৰা তেন্তে কি অৱস্থা? নলৰ ওপৰতে বহি কৈ আছে নলৰ ওপৰত ন। সেইদৰে অন্তকালত যদি বহুকালৰ অভ্যাস নাথাকে তেন্তে মনত ভাবি থাকিব মই আত্মা হওঁ, মই আত্মা হওঁ। কিন্তু মায়াৰ প্ৰভাৱো পৰি থাকিব আৰু যত্নও কৰিব মই আত্মা হওঁ, মই আত্মা হওঁ, কিন্তু নহ'ব। সেইকাৰণে কি কৰিব লাগে? এতিয়াৰ পৰাই মায়াজীত হোৱাৰ অভ্যাস কৰা আৰু তাৰ সহজ সাধন হৈছে নিজৰ আত্মিক ব্যক্তিত্বত স্মৃতিস্বৰূপত ৰাখা। ব্যক্তিত্বশালী সকলৰ চিন কি হয়? যিসকল উচ্চ ব্যক্তিত্বশালী হয় তেওঁলোকৰ কলৈকো কাৰো ফালে দৃষ্টি নাযায়। এও এনেকুৱা, তেওঁ এনেকুৱা, এওঁ এনেকুৱা কৰে, মই কিয় নকৰোঁ, মই কিয় কৰিব নোৱাৰোঁ, কৰিব পাৰোঁ, আনৰ প্ৰাপ্তিলৈ দৃষ্টি নাযায়। কিয়? আত্মিক ব্যক্তিত্বশালী সকল সৰ্বপ্ৰাপ্তিৰে সম্পন্ন, স্বভাৱতো সম্পন্ন, সংস্কাৰতো সম্পন্ন আৰু সম্বন্ধ সম্পৰ্কটো সম্পন্ন, ভৰপূৰ। তেওঁলোকে কেতিয়াও নিজৰ প্ৰাপ্তিৰ ভঁৰালত কোনো অপ্ৰাপ্তিৰ অনুভৱেই নকৰিব। কিয়? আত্মিক ব্যক্তিত্বৰ কাৰণে তেওঁলোক সদায় মনেৰে ভৰপূৰ হোৱাৰ কাৰণে সন্তুষ্ট হৈ থাকে। দৃষ্টি আনৰ প্ৰাপ্তিৰ ফালে তেতিয়াহে যায় যেতিয়া নিজৰ মাজত অপ্ৰাপ্তি আছে নেকি? কি গীত গোৱা? ব্ৰাহ্মণৰ ভঁৰালত কোনো বস্তুৰ অপ্ৰাপ্তি নাই, এইটো গীত মুখেৰে নহয় মনেৰে গোৱা নহয়। যিসকলে গায় তেওঁলোকে হাত উঠোৱা। বাৰু ডবল বিদেশীসকলেও গীত গোৱানে? ভাল বাৰু। বাপদাদাই আজি চাৰিওফালৰ সন্তানসকলৰ পবিত্ৰতাৰ ব্যক্তিত্ব পৰীক্ষা কৰি আছিল। পবিত্ৰতাৰ পৰিভাষাকো ভালদৰে জানো। পবিত্ৰতা কেৱল ব্ৰহ্মচৰ্য ব্ৰতেই নহয়, ব্ৰহ্মচৰ্য ব্ৰততো আজিকালি পৰিস্থিতি অনুসৰি অনেক অজ্ঞানী লোকো থাকে। জ্ঞানত নহয়, পৰিস্থিতি দেখি অনেক ভক্তও ব্ৰহ্মচৰ্যত থাকে, সেয়া কোনো ডাঙৰ কথা নহয়। কিন্তু পবিত্ৰতাক গোটেই দিনটো পৰীক্ষা কৰা। পবিত্ৰতাৰ চিহ্ন হৈছে স্বচ্ছতা, সত্যতা। যদি গোটেই দিনটোত লাগিলে উঠোঁতে, বহুতে, কওঁতে, সেৱা কৰোঁতে লাগিলে স্থূল সেৱা বা সূক্ষ্ম সেৱা কৰিলা, কিন্তু যদি বিধিপূৰ্বক নকৰাত বিধিটো যদি অলপমানো পাৰ্থক্য হৈ যায় তেন্তে সেয়াও স্বচ্ছতা অৰ্থাৎ পবিত্ৰতা নহয়, ব্যৰ্থ সংকল্প, অপবিত্ৰতা। কিয়? তোমালোকে ভাবিবা যে মইতো পাপ কৰা নাই, কাকো দুখটো দিয়া নাই, কিন্তু যদি ব্যৰ্থ সংকল্প চলিল, সময় গ'ল, সংকল্প গ'ল, সন্তুষ্টতা গৈ যাওঁ, ষোল্ল কলা হ'ব নোৱাৰিবা, পোন্ধৰ কলা, চৈধ্য কলা, পোন্ধৰ পাই হাফ কলা ক্ৰমানুসৰি হৈ যাওঁ। গতিকে অপবিত্ৰতা কেৱল কাৰোবাক দুখ দিয়া বা পাপ কৰ্ম কৰাটোৱেই নহয়, কিন্তু নিজৰ মাজত সত্যতা, স্বচ্ছতা যদি বিধিপূৰ্বক অনুভৱ কৰা তেন্তে পবিত্ৰ হ'ব। ওলাই গ'ল, ক'ব নালাগিছিল কিন্তু কৈ দিলা, তেন্তে ইয়াক কি বুলি ক'ব? মালিক বুলি ক'বনে? সেইকাৰণে অমৃত বেলাৰ পৰা ৰাতিলৈকে নিজৰ সংকল্প, বাণী, কৰ্ম, সেৱা সকলো পৰীক্ষা কৰা। স্থূল ৰূপত পৰীক্ষা নকৰিবা। যদি স্থূল ৰূপত পৰীক্ষা কৰা তেন্তে চোৱা, সূৰ্য চন্দ্ৰবংশীৰ স্থূল চিহ্ন ধনুকাত দেখুওৱা হৈছে আৰু সূৰ্যবংশীক কিমান সৰু মুৰুলি দি দিছে, মুৰুলি কিমান পাতল আৰু ধনুকাৰ কিমান কষ্টকৰ। এফালেতো লক্ষ্য স্থিৰ কৰি থাকা, আনফালে বুজা তুলি থাকা, আৰু মুৰুলি চোৱা, নাচা, গোৱা, হাঁহা আৰু খেলা। গতিকে স্থূল ৰূপত পুৰুষাৰ্থও নকৰিবা আৰু পৰীক্ষাও নকৰিবা। এতিয়া সূক্ষ্ম বুদ্ধিৰ হোৱা, কিয়নো অকস্মাতে সময় সমাপ্ত হ'ব, আগতীয়াকৈ কৈ নহ'ব। বাপদাদাইতো আগতেই কৈ দিছে যে কোনেও আপত্তি নকৰিবা যে বাবা আপুনি কিয় নকলে। পিতাই কেতিয়াও সময় সচেতন কৰি নতুলিব, দুয়োটা একেলগে কৰিব লাগে। তেন্তে বাপদাদাই আগন্তুক বৰ্ষত পৰীক্ষা কৰিব, প্ৰতিজ্ঞা পালন কৰিলা নে কেৱল মুখ মিঠা কৰিলা, তেন্তে কোন হোৱা, কেৱল কওঁতা হোৱা নে পালন কৰোঁতা হোৱা। বাৰু চোৱা, টিভিত তোমালোক সকলোৰে ফটো আহি আছে, আকৌ সলনি হৈ নাযাব যে মই নাছিলোঁৱেই, মই কোৱা নাছিলোঁ, হোৱাটোতো ভাল কথা নহয় জানো। গতিকে যিটো ভাল কথা সেয়া সোনকালে কৰিব লাগে নে দেৰিকৈ? সোনকালে কৰিব লাগে নহয়। ছেকেণ্ডত সদা প্ৰস্তুত হ'ব পাৰানে? ছেকেণ্ডত অশৰীৰী হ'ব পাৰানে নে যুদ্ধ কৰিবলগীয়া হ'ব যে নহয় মই শৰীৰ নহয়, মই শৰীৰ নহয়, এনেকুৱাতো নহয়। ভাবিলা আৰু হ'ল, ভবা আৰু স্থিত হোৱা। বাপদাদাই কেইমিনিটমান ব্যায়াম কৰে,
ভাল লাগে নহয়। গতিকে গোটেই দিনটোত মাজে মাজে এইটো অভ্যাস কৰে, যিমানেই ব্যস্ত হৈ নাথাকা মাজে মাজে 1 ছেকেণ্ডৰ বাবে হ'লেও অশৰীৰী হোৱাৰ অভ্যাস কৰে। ইয়াৰ বাবে কোনেও ক'ব নোৱাৰে যে মই ব্যস্ত হৈ আছোঁ, 1 ছেকেণ্ড উলিয়াব লাগে, অভ্যাস কৰিবই লাগে। যদি কাৰোবাৰ সৈতে কথা পাতি আছা, কাৰোবাৰ লগত কাৰ্য কৰি আছা, তেন্তে তেওঁলোকতো 1 ছেকেণ্ড এইটো, কিয়নো সময় অনুসৰি এই অশৰীৰী বোধৰ অনুভৱ, এইটো অভ্যাস যিসকলৰ বেছি হ'ব তেওঁলোকে আগৰ নম্বৰ লৈ ল'ব, কিয়নো শুনালো নহয় যে সময় অকস্মাতে সমাপ্ত হ'ব। অশৰীৰী হোৱাৰ অভ্যাস থাকিলে তেতিয়া ততালিকে সময়ৰ সমাপ্তিৰ প্ৰকম্পন অনুভৱ কৰিবা, সেয়েহে এতিয়াৰ পৰা অভ্যাস বঢ়োৱা। এনেকুৱা নহয় আগন্তুক বৰ্ষত হীৰক জয়ন্তী, গতিকে এতিয়া কৰিব নালাগে, পাছত কৰিব লাগে। যিমানেই বহুকাল কথাষাৰ যোগ কৰিবা সিমানে ৰাজ্যভাগ্য প্ৰাপ্তিৰ ক্ষেত্ৰতো আগত নম্বৰ ল'বা। যদি মাজে মাজে এইটো অভ্যাস কৰা তেন্তে স্বত শক্তিশালী স্থিতি সহজে অনুভৱ কৰিবা। এই সৰু সৰু কথাবোৰত যি পুৰুষাৰ্থ কৰিবলগীয়া হয় সেয়া সকলো সহজে সমাপ্ত হৈ যাব। বাৰু সকলো আনন্দ মনে সন্তুষ্ট লৈ আছাই নে সুধিব লাগিব। মাতাসকল আনন্দ মনে আছেনে? বৰ ভাল। চোৱা ক'ৰ ক'ৰ পৰা মেলাত আহি উপস্থিত হৈ গৈছা, ভাল সুযোগ পালা নহয়। নহ'লেতো তাৰিখ লৈ অপেক্ষা কৰি থাকে, আমাৰ নম্বৰ কেতিয়া আহিব, আমাৰ নম্বৰ কেতিয়া আহিব। এতিয়াতো মুকলি নিমন্ত্ৰণ আছিল, নহয় জানো? সকলো ঠিকে থাকে, ভালদৰে আছেনে? বেহদৰ অনুভৱ হৈ আছে নহয় নে অলপ অলপ অসুবিধা হৈছে? বয়সস্থ শাৰীত থাকিলে ভাগৰ লাগেনে, ভাল লাগেনে? ইমান ডাঙৰ পৰিয়াল কেতিয়া পাবা? তেন্তে পৰিয়ালক দেখি আনন্দিত হয় নহয় জানো? ভক্তিমাৰ্গৰ মেলাতকৈও ভাল মেলা নহয় জানো? আৰু দুদিন বঢ়াই দিওঁনে? বাছৰ খৰচ হ'ব, ঘৰৰ স্মৃতি আহিব নেকি, চৰকাৰী স্মৃতি আহিব নেকি, চৰি চাকৰিৰ স্মৃতি আহিব নেকি? এই ক্ষেত্ৰতো কিছু নবীনতা হ'ব লাগে নহয়, গতিকে এই মেলাও এক নবীনতা হ'ব। নবীনতাৰ অনুভৱ কৰিলা, এতিয়া জানো আকৌ পুৰণি কথাবোৰেই হ'ব, নতুন কথা হ'ব নহয় জানো? নতুন কথা পচন্দ কৰা নে পুৰণি কথা? নতুন কথা ভাল লাগে নহয়? বাৰু চাৰিওফালৰ সকলো আত্মিক পবিত্ৰতাৰ ব্যক্তিত্বশালী বিশেষ আত্মাসকলক সদায় আদিৰ পৰা অন্তলৈকে ব্যক্তিত্ব ৰেঙনি দেখাওঁতা শ্ৰেষ্ঠ আত্মাসকলক সদায় পবিত্ৰতা, স্বচ্ছতা, সত্যতাৰ শক্তিৰে নিজক আৰু বিশ্ব পৰিৱৰ্তন কৰোঁতা বিশ্ব পৰিৱৰ্তক আত্মাসকলক সদায় নিমিত্ত ভাৱেৰে সেৱাধাৰী হৈ প্ৰত্যক্ষ ফল অনুভৱ কৰোঁতা অনুভৱী আত্মাসকলক বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু একদম দাদীসকলৰ প্ৰতি মেলা ভালে গ'লনে? কোনো অসুবিধাটো নহ'ল নহয়? সকলোৰে শুভ সংকল্প আৰু উৎসাহ উদ্দীপনাৰ সংকল্পৰে সফলতা হ'বই। এই সংগঠনৰ সংকল্প এনেকুৱা যে অসফলতা দূৰ কৰি দিয়ে। যেনেকৈ দুৰ্গ থাকে নহয়, দুৰ্গ দুৰ্বল তেতিয়া হয় যেতিয়া এটা ইটাও লৰচৰ হয়, আৰু যদি সকলো ইটা মজবুত হয় তেন্তে দুৰ্গ কেতিয়াও লৰচৰ হ'ব নোৱাৰে, বিজয় হয়। গতিকে এয়াও সংগঠনৰ দ্বাৰা উৎসাহ উদ্দীপনা আৰু শ্ৰেষ্ঠ সংকল্পৰ দ্বাৰা সহযোগৰ দ্বাৰা সফলতা হৈয়ে আছে। ভাল লাগিল আৰু সময় অনুসৰি আৰু অনুভৱ কৰি গৈ থাকিবা। প্ৰথমে প্ৰশ্ন উঠিছিল হ'বনে, কিন্তু যি ভাবিলা তাত সফলতা আছে। গতিকে সফলতা মুহূৰ্তৰ বৰদান সংগঠনৰ শক্তিয়ে পাইছে। বাপদাদাই সদায় সুপ্ৰভাত শুভৰাত্রি জনায়। বাৰু ডবল বিদেশীসকল উৰি আছা নহয়, ভাল কথা। ওম শান্তি। বৰদান স্বৰাজ্য অধিকাৰী হৈ কৰ্মেন্দ্ৰীয়সমূহক আদেশ অনুসৰি পৰিচালনা কৰোঁতা অকাল আসনাধিকাৰী তথা অন্তৰ আসনাধিকাৰী হ'ব। স্বৰাজ্য অধিকাৰী হৈ কৰ্মেন্দ্ৰীয়সমূহক আদেশ অনুসৰি চলে। তেনেকৈ আসনাধিকাৰী হ'লে এই কৰ্মেন্দ্ৰীয়সমূহ স্বত আদেশ অনুসৰি চলে। যিসকল অকাল আসনাধিকাৰী হৈ থাকে তেওঁলোকৰ বাবে পিতাৰ অন্তৰ আসন আছে, কিয়নো আত্মা বুলি বুজিলে পিতাহে স্মৃতিলৈ আহে। তেতিয়া দেহো নাই, দেহৰ সম্বন্ধ নাই, পদাৰ্থ নাই, একমাত্ৰ পিতাই সংসাৰ। সেয়েহে অকাল আসনাধিকাৰী পিতাৰ অন্তৰ আসনাধিকাৰী স্বত হৈ যায়। শ্লোগান নিৰ্ণয় কৰা, চিনাক্তকৰণ কৰা আৰু গ্ৰহণ কৰাৰ শক্তি ধাৰণ কৰা, মানে পবিত্ৰ শংখ হোৱা। নিৰ্ণয় কৰা, চিনাক্তকৰণ কৰা আৰু গ্ৰহণ কৰাৰ শক্তি ধাৰণ কৰা, মানে পবিত্ৰ শংখ হোৱা। ওম শ্ৰী।